নমস্কাৰ বন্ধু বান্ধৱীসকল ফুল ফুলাৰ সময়ত এজোপা গছত প্ৰচুৰ পৰিমাণৰ উপাদান দৰকাৰ হয় আৰু এই গছবিলাকত দিবৰ কাৰণে আমি ঘৰতে কিছুমান জৈৱিক উপাদান লিকুইডভাৱে বা জুলীয়াভাৱে দিব পাৰোঁ যিবিলাক মই ঘৰতে বনাইছোঁ আৰু আহকচোন কেনেকৈ বনাইছোঁ তাৰ এটা ভিডিঅ' আপোনালোকলৈ আগবঢ়ালোঁ এতিয়া আপেল এটা লৈছোঁ আপেলটো ধুনীয়াকৈ কাটি লৈছোঁ বা গুচাই লৈছোঁ খাবৰ আগমুহূৰ্তত আমি আপেলৰ বাকলিবিলাক এইদৰে গুচাই লওঁ এই বাকলিবিলাক পেলাই দিব নালাগে আমাৰ এইবিলাকো কামত আহে আৰু তাৰে এটা মই দেখুৱাবলৈ লৈছোঁ কি কামত কৰিম আৰু এইখিনি হৈছে কলৰ বাকলি কলৰ বাকলিখিনিও মই কল খাই বাকলি গোটাই থৈছোঁ কল বাকলি আৰু আপেলৰ বাকলিত পটাছিয়াম ফসফেট কেলছিয়াম মেগনেছিয়াম ইত্যাদি থাকে আৰু এইখিনি ধুনীয়াকৈ মই কাটি ল'লোঁ আৰু এয়া একমগ পানী প্ৰথমে দিছোঁ আৰু একমগ দিছোঁ মানে ডেৰ লিটাৰ পানী আছে ইয়াত আৰু এইখিনি হৈছে ডালচেনি ডালচেনিখিনি মই টুকুৰা টুকুৰা কৰি পেলাই মিক্সিত ধুনীয়াকৈ খুন্দি ল'ম আৰু খুন্দা ডালচেনি এতিয়া ডালচেনিখিনি ইয়াৰ আধা চামুচ ইয়াৰ লগতে মিক্স কৰি দিম কাৰণ ডালচেনিটো পটাছিয়াম ফসফেট মেগনেছিয়াম এইখিনি থাকে আৰু গছৰ কাৰণে বহুত ভাল হয় এইখিনি চাওক আধা চামুচ দিছোঁ আৰু এইদৰে ধুনীয়াকৈ পানীতে মিক্স কৰি থ'ব লাগে আৰু এখন ঢাকোনেৰে এইদৰে 24 ঘণ্টা ঢাকি ৰাখিব লাগে আৰু এতিয়া 24 ঘণ্টাৰ পাছত এইখিনি মই ধুনীয়াকৈ চাকি লৈছোঁ আৰু এইখিনিত প্ৰচুৰ পৰিমাণৰ পটাছিয়াম ফসফেট কেলছিয়াম আইৰণ মেগনেছিয়াম সকলোখিনি আছে আৰু এয়া বটলতে মই ভৰাই ৰাখিছোঁ এতিয়া এটা মাগ ল'ম মই এই মাগটোৰ ভিতৰতে 200 গ্ৰামমান দি দিছোঁ ইয়াতে পানী যিখিনি মোৰ লিকুইড সাৰ ইয়াত দেখিছে আৰু ইয়াতে মিক্স কৰি ল'ম আৰু ইয়াতে 2 মগ পানী একেবাৰে মিলাই ল'ম ধুনীয়াকৈ আৰু গছৰ গুৰিত এইদৰে দি যাব লাগে তেতিয়া ফুলবোৰ বৰ ধুনীয়াকৈ ফুলিব আপোনালোকে নিশ্চিন্ত মনে দিব পাৰিব গছত এই সাৰ লিকুইড সাৰ আৰু বাগানভেলিয়া যিকোনো ফুলতে দিব পাৰিব বাগানভেলিয়াই নহয় সকলো ফুলতে এইটো সাৰ দিলে আপোনালোকৰ বহুত ভাল হ'ব আৰু এই সাৰ আপোনালোকে সপ্তাহত 2 দিন ব্যৱহাৰ কৰিব পাৰিব তেতিয়া ফুলবোৰ বৰ ধুনীয়া হ'ব বেলেগকৈ ৰাসায়নিক সাৰ কেতিয়াও দিব নালাগে মোৰ এই সাৰ দিলে বৰ ধুনীয়াকৈ ফুলবোৰ ফুলে আপোনালোকে পানী দিয়াতকৈ এই সাৰটো যদি সপ্তাহত 2 বাৰ দিয়ে আপোনালোকে উপকৃত হ'বই বিশেষকৈ এতিয়া শাৰদীয় সময় আৰু এনেকুৱা সময়তে ফুলবোৰ ফুলে সেই সময়তে যদি আপোনালোকে এই সাৰ ব্যৱহাৰ কৰে আপোনালোকৰ বহুতো ভাল হ'ব আশা কৰোঁ ভিডিঅ'টো চাই ভাল পালে আৰু ছাবস্ক্ৰাইব কৰা নাই যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব ধন্যবাদ থাকিল